আছে গরু নাবাই হাল থকাতকৈ নথকাই ভাল আছে গরু নাবাই হাল তা সলনি নহওয়া ভাল ঠিকাদারক চহকী কৰিছে ঠিকাদারক মানে চহকী কৈছে দুখীয়া শ্রেণীর অবস্থা নাইকিয়া কৰিছে আৰু আমাৰ দুখীয়া শ্রেণী মানুহক অবস্থা নাইকিয়া কৈছে এহে আৰু ঘৰ ঘৰ জলৰ নামত হৰ ঘৰ পানীৰ পাইপ আসনির যে পাইপ বহুয়াইছে নামতহে আছে কামত নাই সরকারে অজস্র টাকা খরচ করে রাস্তাঘাট ধ্বংস হয়ে করেছে জল জীবন মিশনের এটুপি পানির বাবে হাহাকার পুরনি গুদামত ক্ষুব্ধ গাঁওবাসী এখান কলংপার হালা গাঁও পানি যোগান আসনি এটা বহাইছে বলে আছে গরু নাবাই হাল তা সলনি নোহাও ভাল এইবিলাক বহাইছে বহাই লৈ পেলাই কিছুমান তো ভাগি ছিগি খহিয়ে পৰিছে আৰু এইবিলাক তো আপোনাৰ মানে পানীটো নপৰেই কিছুমান এনেই বেকাৰ মিছা মিছিকে আপোনাৰ চিকাৰ ঠিকাদাৰক মানে চহকী কৈছে আৰু আমাৰ দুখীয়া শ্ৰেণী মানুহক অৱস্থা নাইকিয়া কৈছে সেয়েহে আৰু কি কৈছে ক'ত ভাল কৰিলেতো এনেকুৱা হয় নেকি পানী পানীটো চবেই পালেহেঁতেন এতিয়া নিজে নিজে ভাগি ছিগি সব খহি পৰি গৈছে মুখ্যমন্ত্ৰীয়ে এয়া হেৰি কৰক চেক কৰক এইবিলাক কেনেকুৱা কি হৈছে নহৈছে আহি পেলাই চাওকহি এয়া চাই চিতি তাৰপিছত কি ডিসিশন লৈ লওক পানী পোৱাই নাই বুলি ক'ব পাৰি ইয়াত পানী নাইয়ে কোনোবাটো হেৰিয়ত আহে কোনোবাটোত নাহেই আৰু মানে কিছুমানটো ভাগি ছিগি খহিয়ে পৰিছে সেইবিলাকহে আৰু চৰকাৰ ধন কিনি এনেই বেকাৰ খৰচ কৰি পেলাই হা কি কৰিছে এইবিলাক এনেই বেকাৰ হেৰি কৰিছে এইবিলাক লাভ নাই এইবিলাক এনেই বোলে পানী হেৰি দিছোঁ পানী হেৰি দিছোঁ আঁচনি দিছোঁ এইবিলাক ক'ত দিছে আঁচনি এইবিলাক নাই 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 এইবিলাক চব বেকাৰ এনেই বেকাৰ অজস্ৰ পইচা খৰচ কৰি পেলাই এনেই মানে চব ধ্বংস কৰিছে আৰু তাৰ বাহিৰে একো কাম নাই এইবিলাক পদূলিয়ে পদূলিয়ে গাঁত খান্দি পানীৰ পাইপ সংস্থাপন হৈছে ঠিকেই কিন্তু বিগত এবছৰে পানীহে নাপালে ৰাইজে একমাত্ৰ ঠিকাদাৰ আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ খোপা ঢিলা নীতিৰ বাবে পানী যোগান আঁচনিখনৰ ৰূপায়ণ নোহোৱাৰ অভিযোগ ৰাইজৰ হৰ ঘৰ জলৰ নামত ঠায়ে ঠায়ে যি পানীৰ পাইপ সংস্থাপন কৰিছিল এতিয়া পানী পোৱাৰ সলনি জল বিস্ফোৰণৰ ঘটনাহে এতিয়া বৃদ্ধি পাইছে সামগুৰিৰ পৰা বৎসম হকৰ ৰিপৰ্ট টাইম 8